Hello everyone, welcome to my channel. So, আজিৰ ভিডিঅ'টো ইণ্ডিয়ান জিঅ'গ্ৰাফি সিৰিজৰ 13 নম্বৰ ভিডিঅ' হয়। ইয়াৰ আগৰ ভিডিঅ' কেইটা যদি আপোনালোকে চাব বিচাৰে, মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ প্লেলিষ্টৰ লিংক দি দিছোঁ, তাত গৈ আপোনালোকে চাব পাৰে। So, আজিৰ ভিডিঅ'টোত আমি লক্ষদ্বীপ আইলেণ্ড আৰু আন্দামান এণ্ড নিকোবৰ আইলেণ্ডৰ বিষয়ে কিছুমান কথা ডিছকাছ কৰিম। NCERTত ইয়াৰ বিষয়ে বহুত বেছি ডিটেইলছত নাই। যদি আপোনালোকে NCERTৰ পৰা চাব বিচাৰে ক্লাছ 9 আৰু ক্লাছ 11ৰ NCERTৰ পৰা চাব পাৰিব। এতিয়া আইলেণ্ড কি হয়? আইলেণ্ড মানে হৈছে মাটিভাগ যাৰ চাৰিওফালে পানীৰে আৱৰি থাকে, তেনেকুৱাবিলাকক আইলেণ্ড বুলি কোৱা হয়, অসমীয়াত দ্বীপ বুলি কোৱা হয়। এতিয়া লক্ষদ্বীপ আইলেণ্ড আৰু আন্দামান এণ্ড নিকোবৰ আইলেণ্ড এটা ছিংগল আইলেণ্ড নহয়, ইহঁত গ্ৰুপ অফ আইলেণ্ড হয়, মানে অসমীয়াত দ্বীপপুঞ্জ। লক্ষদ্বীপ আইলেণ্ডত 36টা আইলেণ্ড আছে আৰু আন্দামান আৰু নিকোবৰত কিছুমান চ'ৰ্চত কয় 222টা আইলেণ্ড আছে আৰু কিছুমান চ'ৰ্চে কয় 204টা আইলেণ্ড আছে। চ' এক্সামত যেনেকুৱা অপশ্যন আহে সেইটো হিচাপে আপোনালোকে চিলেক্ট কৰিব পাৰিব আনচাৰ। এতিয়া চাওক লক্ষদ্বীপ আইলেণ্ড এইখিনি হয়, ইয়াতে এই দেখিছে ন ডট ডট, এইবোৰ হৈছে সৰু সৰু আইলেণ্ড, এইখিনি গোটেইখিনি মিলি লক্ষদ্বীপ আইলেণ্ড হৈছে। আৰু এতিয়া লক্ষদ্বীপ আইলেণ্ড ক'ত আছে আমি দেখিছোঁৱেই, আৰবিয়ান চিত আছে, ঠিক আছে। আৰু লক্ষদ্বীপ আইলেণ্ড ভাৰতৰ কোনটো লোকেশ্যনত আছে? সাউথ আৰু ৱেষ্ট, সাউথ ৱেষ্ট লোকেশ্যনত আছে। আৰু লক্ষদ্বীপ আইলেণ্ড কৰেল ৰিফেৰে গঠিত হয়। কৰেল ৰিফ কি হয় অকণমান পিছত জানি আছোঁ। লক্ষদ্বীপ গ্ৰুপ অফ আইলেণ্ডক একচুৱেলি তিনিটা ভাগত ভগোৱা হয়। একেবাৰে নৰ্থত কি আছে আমিনি দ্বীপী বুলি আছে, তাৰপিছত মাজত সৰু সৰু আইলেণ্ড আছে, সেইখিনিক লক্ষদ্বীপ বুলি কোৱা হয়। আৰু তাৰপিছত একেবাৰে তলত এইখিনি, ইয়াতে এই আইলেণ্ডটোৰ নাম মিনিকয় হয়। আৰু লক্ষদ্বীপৰ চাউথত মলদ্বীপছ আছে। নেক্সট আহোঁ আন্দামান এণ্ড নিকোবৰ গ্ৰুপ অফ আইলেণ্ড, সেইখিনি হয়। চ' আন্দামান আৰু নিকোবৰ গ্ৰুপ অফ আইলেণ্ড একচুৱেলি হিমালয়া এটা এক্সটেনশ্যন হয়। চ' হিমালয়াক ম্যানমাৰত কি বুলি কোৱা হয়? আৰাকান য়োমা। চ' তাৰে এটা এক্সটেনশ্যন হয়। চ' আন্দামান এণ্ড নিকোবৰ গ্ৰুপ অফ আইলেণ্ডটো এটা ছাবমেৰিন মাউণ্টেইন হয়। আৰু ইহঁত কি হয় য়ংফল মাউণ্টেইনৰ এটা এক্সটেনশ্যন হয়, কাৰণ হিমালয় কি আছিলে য়ংফল মাউণ্টেইন আছিলে ন। আৰু ইয়াৰ কিছুমান আইলেণ্ড ভলকেনিক অৰিজিন হয়। চ' আন্দামান এণ্ড নিকোবৰ আইলেণ্ড ইকুৱেটৰৰ বহুতখিনি কাষত আছে। আমি এক্সট্ৰিম পইণ্টছ অফ ইণ্ডিয়াটো পঢ়িছিলোঁ। চাউথাৰ্ণ মোষ্ট পইণ্ট অফ ইণ্ডিয়ান টেৰিটৰী কি আছিলে? ইন্দিৰা পইণ্ট, যিটো গ্ৰেট নিকোবৰত আছিলে ন। চ' ইকুৱেটৰৰ বহুত কাষত থকাৰ কাৰণে আন্দামান এণ্ড নিকোবৰে ইকুৱেটৰিয়েল ক্লাইমেট এক্সপিৰিয়েঞ্চ কৰে। চ' এতিয়া মই কৈছিলোঁ ন লক্ষদ্বীপ কি হয় কৰেল ৰিফৰ দ্বাৰা গঠিত হয়। এতিয়া কৰেল ৰিফ কেনেকৈ হয় সেইটো অকণমান মই চিম্পলকৈ ইয়াতে বুজাই দিওঁ। একেবাৰে ডিটেইলছত পঢ়িব হ'লে আমি অচিনোগ্ৰাফী পঢ়িব লাগিব, সেইটো যদি মই কেতিয়াবা ডিছকাছ কৰোঁ তাত ভালকৈ বুজাই দিম। চ' এতিয়া সাগৰৰ তলত কিছুমান ধৰক মাউণ্টেইন থাকে বা কিছুমান ৰক থাকে। চ' সেইবিলাকত কিছুমান মাইক্ৰ' অৰ্গেনিজিম পোৱা যায় আৰু কিছুমান মাইক্ৰ' প্লেণ্টছ পোৱা যায়। চ' মাইক্ৰ' অৰ্গেনিজিমটোৰ নাম কি হয়? কৰেল পলিপছ। এতিয়া অৰ্গেনিজিম হ'লে মানে জীৱ হ'লে আমাক কি কি লাগে? অক্সিজেন আৰু খাদ্য লাগে ন। চ' অক্সিজেন আৰু ফুড লাগে, ঠিক আছে। আৰু ইফালে মাইক্ৰ' প্লেণ্ট হ'লে আমাক কি লাগে? কাৰ্বন ডাই অক্সাইড আৰু থকা ঠাই লাগে, ক'ত মানে গ্ৰ' হ'ব সেইটো লাগে। চ' ইয়াৰে মাইক্ৰ' প্লেণ্টটোৰ নাম জুজেণ্থেলা হয়। চ' এতিয়া মাইক্ৰ' অৰ্গেনিজিম আৰু মাইক্ৰ' প্লেণ্টটোৱে দুইটাই ইটো আনটোক মানে হেল্প কৰে। চ' মাইক্ৰ' অৰ্গেনিজিমটোৰ অক্সিজেন আৰু ফুড আমাৰ মাইক্ৰ' প্লেণ্টটোৰ পৰা পায়, জুজেণ্থেলাৰ পৰা পায়। আৰু ইফালে জুজেণ্থেলাই কাৰ্বন ডাই অক্সাইড আৰু থকা ঠাইটো মানে মাইক্ৰ' অৰ্গেনিজিম মানে কৰেল পলিপছৰ পৰা পায়। চ' ইটোৱে সিটোক তেনেকৈ হেল্প কৰি সিহঁত নিজে নিজে গ্ৰ' হৈ গৈ থাকে। এতিয়া মাইক্ৰ' প্লেণ্ট যিটো হয় জুজেণ্থেলা, এইটো বহুত টেম্পাৰেচাৰ চেঞ্চিটিভ হয়। চ' সাগৰৰ পানীৰ টেম্পাৰেচাৰ যদি অকণমান বাঢ়ি যায়, এই জুজেণ্থেলাটো মানে বাচি থাকিব নোৱাৰে, ইহঁতৰ ডেথ হৈ যায়। আৰু যেতিয়া মাইক্ৰ' প্লেণ্টটোৰ ডেথ হ'ব তেতিয়াহ'লে মাইক্ৰ' অৰ্গেনিজিমটো খোৱা বস্তু বা অক্সিজেনটো নাপাব, তেতিয়াহ'লে এই মাইক্ৰ' অৰ্গেনিজিমটোৰো ডেথ হৈ যায়। যেতিয়া মাইক্ৰ' অৰ্গেনিজিমটোৰ ডেথ হ'ব তেতিয়াহ'লে ইহঁতৰ অৰ্গেনিজিমত কি থাকিব? আমাৰ হাড্ডিবিলাক থাকিব ন। চ' সেইবিলাক তাত জমা হৈ যায়। এতিয়া হাড্ডিবিলাকত কি থাকে? আমাৰ কেলছিয়াম থাকে। চ' এই জমা হোৱা বস্তুবোৰ ইটোৱে আনটোৰ লগত কেলছিয়াম কাৰ্বনেটেৰে মানে
জইন হৈ এটা ষ্ট্ৰাকচাৰ ফৰ্ম হয় আৰু তেনেকৈ বাঢ়ি গৈ গৈ তাৰ পাছত আকৌ যেতিয়া টেম্পাৰেচাৰ নৰ্মেল হয় আকৌ সিহঁত গ্ৰ' হয় আকৌ টেম্পাৰেচাৰ ভেৰিয়েশ্যন হ'লে সিহঁতৰ তেনেকৈ হাৰ্ডিবিলাক আকৌ জমা হয় আকৌ গ্ৰ' হয় তেনেকৈ বহুত বছৰ বছৰ ধৰি জমা হৈ হৈ এটা ষ্ট্ৰাকচাৰ ফৰ্ম হয় আৰু সেইবিলাক ষ্ট্ৰাকচাৰ প্ৰায় সাগৰ পৃষ্ঠৰ হয়তো অকণমান তলত সাগৰ পৃষ্ঠ মানে একচুৱেলি পানীৰ লেভেলৰ অকণমান তলত নাইবা পানীৰ লেভেলৰ ওপৰত আহি যায় আৰু সেইবোৰকে কৰেল ৰীফ বুলি কোৱা হয় আই হোপ অলপ হ'লেও আপোনালোকে বুজি পাইছে কৰেল ৰীফ কেনেকৈ হয় আৰু লক্ষাদ্বীপ আইলেণ্ড তেনেকেই ফৰ্ম হৈছে কৰেল ৰীফেৰে ফৰ্ম হোৱা হয় এতিয়া মই কৈছিলোঁ নহয় লক্ষাদ্বীপক তিনিটা ভাগত ভাগ কৰিছে একেবাৰে ওপৰৰ মানে নৰ্থৰখিনি আমিনি দ্বীপী তাৰপিছত লক্ষাদ্বীপ তাৰপিছত মিনিকয় হয় এতিয়া লক্ষাদ্বীপ আৰু মিনিকয়ৰ মাজৰ যিটো ৱাটাৰ চেনেল হয় সেইখিনিক আমাৰ 9 ডিগ্ৰী চেনেল বুলি কোৱা হয় কিয় কোৱা হয় কাৰণ সেইখিনি ঠাইৰে 9 ডিগ্ৰী লেটিটিউডডাল গৈছে এইটো ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াৰ পৰা কুৱেশ্যন বহুবাৰ আহি পাইছে নেক্সট মিনিকয় আৰু মিনিকয়ৰ তলত কি আছে বুলি কৈছিলোঁ মলদ্বীপছ আছে বুলি কৈছিলোঁ চ' মিনিকয় আৰু মলদ্বীপছৰ মাজৰ যিটো চেনেল হয় সেইটোক 8 ডিগ্ৰী চেনেল বুলি কোৱা হয় কাৰণ এইফালে 8 ডিগ্ৰী লেটিটিউডডাল গৈছে নেক্সট এতিয়া আমি আহোঁ আন্দামান এণ্ড নিকোবৰ আইলেণ্ডলৈকে ইয়াতে আন্দামান আৰু নিকোবৰ আইলেণ্ডক মেইনলি দুটা ভাগত ভাগ কৰিছে আন্দামান আৰু ইফালে নিকোবৰ ওপৰৰখিনি মানে নৰ্থৰখিনি আন্দামান বুলি কোৱা হয় আৰু চাউথৰখিনি নিকোবৰ বুলি কোৱা হয় চ' এতিয়া আকৌ সেই আন্দামানকে আকৌ 4টা ভাগত ভাগ কৰা হৈছে ইয়াতে দেখিছে নহয় এই 4টা ভাগ এইখিনি আন্দামানৰ ভাগ আৰু তলৰকেইটা এই 3টা নিকোবৰৰ ভাগ চ' আন্দামানক একেবাৰে মই ওপৰৰ পৰা মানে নৰ্থৰ পৰা চাউথলৈ চিৰিয়েলি লিখি গৈছোঁ চ' একেবাৰে ওপৰৰখিনিক নৰ্থ আন্দামান বুলি কোৱা হয় তাৰে তলৰখিনি মিডল আন্দামান তাৰপাছত চাউথ আন্দামান তাৰপাছত লিটিল আন্দামান ইফালে নিকোবৰক আকৌ কাৰ নিকোবৰ মিডল নিকোবৰ নাইবা কেতিয়াবা লিটিল নিকোবৰ বুলিও কোৱা হয় তাৰপাছত তলৰখিনি গ্ৰেট নিকোবৰ আৰু নিকোবৰৰ তলত আমাৰ মালয়েছিয়া ইণ্ডোনেছিয়া এইবোৰ দেশ আছে আৰু আন্দামানৰ নৰ্থত মানে নৰ্থ আন্দামানৰ ওপৰত কি আছে থাইলেণ্ড আছে ম্যানমাৰ আছে একচুৱেলি ম্যানমাৰ আছে থাইলেণ্ড অকণমান ইষ্টৰ ফালে আছে এতিয়া নৰ্থ আন্দামানৰ নৰ্থৰ ফালে কোকো আইলেণ্ড আছে কোকো আইলেণ্ড ম্যানমাৰৰ এটা আইলেণ্ড হয় চ' কোকো আইলেণ্ড আৰু নৰ্থ আন্দামানৰ মাজৰ যিটো চেনেল হয় সেইখিনিক কোকো ষ্ট্ৰেইট বুলি কোৱা হয় মানে মাজৰ ৱাটাৰ বডিখিনিক কোকো ষ্ট্ৰেইট বুলি কোৱা হয় চাউথ আন্দামান আৰু লিটিল আন্দামানৰ মাজৰ যিটো চেনেল হয় মানে ৱাটাৰ বডি হয় সেইখিনিক ডাংকান পাছ বুলি কোৱা হয় নেক্সট লিটিল আন্দামান আৰু কাৰ নিকোবৰৰ মাজৰ যিটো চেনেল হয় সেইটোক 10 ডিগ্ৰী চেনেল বুলি কোৱা হয় কাৰণ এইখিনি ঠাইৰে 10 ডিগ্ৰী লেটিটিউডডালো গৈছে চ' ইয়াৰ পৰা বহুত কুৱেশ্যন আহে কুৱেশ্যন এনেকৈ আহে যে 10 ডিগ্ৰী চেনেল কাৰ মাজত আছে চ' অপশ্যনত কেতিয়াবা আহে আন্দামান এণ্ড নিকোবৰ চ' আন্দামান আৰু নিকোবৰৰ মাজৰ চেনেলটোকেই 10 ডিগ্ৰী চেনেল বুলি কোৱা হয় ঠিক আছে আৰু লগতে কেতিয়াবা অপশ্যনত আহিব পাৰে লিটিল আন্দামান আৰু কাৰ নিকোবৰো আহিব পাৰে চ' আপোনালোকে সেইটোও জানিব লাগিব যে আন্দামান আৰু নিকোবৰৰ মাজৰ চেনেলটোৰ নাম 10 ডিগ্ৰী চেনেল লগতে সেই 10 ডিগ্ৰী চেনেলটো কাৰ মাজত আছে লিটিল আন্দামান আৰু কাৰ নিকোবৰৰ মাজত নেক্সট কাৰ নিকোবৰ আৰু মিডল নিকোবৰৰ মাজত চমবেৰিয়ান চেনেল আছে আৰু নেক্সট গ্ৰেট নিকোবৰ আৰু ইফালে মই কি কৈছিলোঁ মালয়েছিয়া ইণ্ডোনেছিয়া এইবোৰ আছে ন তাৰ মাজৰ যিটো ৱাটাৰ বডি হয় সেইটোৰ নাম গ্ৰেণ্ড চেনেল হয় চ' এইখিনি ভালকৈ মনত ৰাখিব ইয়াৰ পৰা বহুত কুৱেশ্যন আহে যিকেইটা কৈছোঁ এই গোটেইকেইটাৰ পৰাই কুৱেশ্যন আহি পাইছে এতিয়া বলক আমি কিছুমান কুৱেশ্যন এনচাৰ ডিছকাছ কৰোঁ চ' ফাৰ্ষ্ট কুৱেশ্যন হুইচ ওৱান ইজ দ্য কেপিটেল অফ লক্ষাদ্বীপ লক্ষাদ্বীপৰ কেপিটেল কি হয় চ' ৰাইট আনচাৰ ইজ অপশ্যন চি কাৰাৱতী নেক্সট কুৱেশ্যন লক্ষাদ্বীপ কামছ আণ্ডাৰ দ্য জুৰিছডিকশ্যন অফ ডেছ হাইকোৰ্ট মানে লক্ষাদ্বীপ কোনটো হাইকোৰ্টৰ আণ্ডাৰত আহে চ' ৰাইট আনচাৰ ইজ অপশ্যন এ কেৰালা হাইকোৰ্ট নেক্সট কুৱেশ্যন টোটেল নাম্বাৰ অফ চাব ডিভিজনছ ইন লক্ষাদ্বীপ ইজ লক্ষাদ্বীপক কিমানটা চাব ডিভিজনত ভাগ কৰা হৈছে ৰাইট আনচাৰ ইজ অপশ্যন বি 10 নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দিছ প্লেচেছ হেজ এন এয়াৰপৰ্ট ইন লক্ষাদ্বীপ
সো লক্ষদ্বীপৰ কোনটো ঠাইত এয়াৰপোৰ্ট আছে এটা এয়াৰপোৰ্ট আছে লক্ষদ্বীপত সো ৰাইট আনসাৰ কি হ'ব অপশন এ আগাটি আইল্যান্ড Next question, which one of the following language is spoken in all islands except Minicoy in Lakshadweep? So, কি সুধিছে লক্ষদ্বীপৰ মিনিকয়ৰ বাহিৰে বাকীকেইটা আইলেণ্ডত কি লেংগুৱেজ ইউজ কৰা হয় মানে কোৱা হয় সো ৰাইট আনসাৰ ইয়াৰ হয় মালায়ালম সো লক্ষদ্বীপৰ মিনিকয় আইলেণ্ডটো বহুত বেছি সাউথত আছে বাকীকেইটা আইলেণ্ডতকৈ বহুত বেছি দূৰত হৈ যায় আৰু মিনিকয়টো মালদ্বীপছৰ বহুত ওচৰত হয় বহুখিনিয়ে ওচৰত হয় সো মিনিকয়ত মালদ্বীপছৰ ইনফ্লুৱেঞ্চ আছে আৰু সেইকাৰণে মালদ্বীপছত মাহল বুলি এটা লেংগুৱেজ কোৱা হয় সো মিনিকয়তো সেইটো লেংগুৱেজে ইউজ হয় কিন্তু বাকীকেইটা আইলেণ্ড কেৰেলাৰ বহুতখিনি ওচৰত হয় ন সো তাত মানে মালায়ালমটো বেছি ইউজ হয় Next question, which of the following uninhabited island of Lakshadweep has been declared as a bird sanctuary? So, কোনটো মানুহ নথকা আইলেণ্ডক বাৰ্ড চেংচুৰী হিচাপে ডিক্লেয়াৰ কৰা হৈছে সো ইয়াৰে ৰাইট আনসাৰ হয় অপশন এ পিটি আইলেণ্ড Next question, how many districts are there in Lakshadweep? Lakshadweepত কেইখন জিলা আছে সো ৰাইট আনসাৰ ইজ অপশন এ 1 অকল এখন জিলা আছে Next question, how many atolls and reefs form the archipelago of Lakshadweep? So, yare right answer hoy 12 and 3. 12টা এটল আৰু 3টা ৰিফেৰে লক্ষদ্বীপৰ আৰ্কিপেলাগোটো গঠিত হয় সো ইয়াতে মই ৰিফ কি হয় কৈছিলো আৰু এটলটো এটা ৰিফ ফৰ্মেশনৰে এটা ফৰ্ম হয় Next question, when Lakshadweep was recognized as a union territory? লক্ষদ্বীপক ইউনিয়ন টেৰিটৰি বুলি কেতিয়া ৰিকগনাইজ কৰা হৈছিল সো ৰাইট আনসাৰ অপশন সি 1 নৱেম্বৰ 1956 সো লক্ষদ্বীপ আইল্যান্ড হোৱাৰ লগতে এখন ইউনিয়ন টেৰিটৰিও হয় নেক্সট কুৱেশ্যন লক্ষদ্বীপ আইল্যাণ্ডছ আৰ দ্য প্ৰডাক্ট অফ সো মই কৈছিলোঁ ইয়াৰে ৰাইট আনসাৰ হ'ব অপশন ডি ৰিফ ফৰ্মেশ্যনেৰে লক্ষদ্বীপ আইল্যাণ্ডটো গঠিত হৈছে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ আ কৰেল আইল্যাণ্ড সো এইকেইটা অপশ্যনৰ ভিতৰত অপশ্যন ডি হ'ব ৰাইট আনসাৰ লক্ষদ্বীপ সো আন্দামান এণ্ড নিকোবৰতো কিছুমান কৰেল পোৱা যায় কিন্তু গোটেই আইলেণ্ডটো কৰেলেৰে গঠিত নাথাকে তাত আন্দামান আৰু নিকোবৰত কিন্তু লক্ষদ্বীপটো গোটেই আইলেণ্ডটোৱে কৰেলেৰে গঠিত হয় কৰেল ৰিফেৰে গঠিত হয় নেক্সট কুৱেশ্যন আইলেণ্ড গ্ৰুপ অফ লক্ষদ্বীপ ইজ সো অপশ্যনকেইটা চাব লাগিব সো অপশ্যনকেইটা চাই ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব অপশ্যন এ একুমুলেশ্যন অফ কৰেল ৰিফৰ accumulation হয় next question 9 degree channel separates so right answer কি হ'ব 9 degree channel কোন দুটাক সেপাৰেট কৰে so right answer option b Lakshadweep and Minicoy next question Lakshadweep island is situated so Lakshadweep ক'ত আছে right answer option a হ'ব in south west of India next question Lakshadweep islands are situated in Lakshadweep Island ক'ত আছে হেতু সুধিছে সো ইয়াৰে অপশ্যন গিটাৰ ভিতৰত ৰাইট আনসাৰ অপশ্যন বি হ'ব আৰাবিয়ান সি নেক্সট কুৱেশ্যন হাউ মেনি আইলেণ্ডছ আৰ দেয়াৰ ইন Lakshadweep সো ৰাইট আনসাৰ কি হ'ব ইয়াৰে অপশ্যন সি 36 আইলেণ্ড নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দ্য ফলোয়িং পেয়াৰ্ছ অফ আইলেণ্ডছ ইজ সেপাৰেটেড বাই 10 ডিগ্ৰী চেনেল সো ৰাইট আনসাৰ কি হ'ব ইয়াৰে অপশ্যন এ আন্দামান এণ্ড নিকোবৰ নেক্সট কুৱেশ্যন বেৰেন আইলেণ্ড ইজ লোকেটেড ইন সো এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ বে অফ বেংগল বেৰেন আইলেণ্ডটো আন্দামান এণ্ড নিকোবৰ গ্ৰুপ অফ আইলেণ্ডৰে এটা পাৰ্ট হয় নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দ্য ফলোয়িং ইজ আ ভলকেনিক আইলেণ্ড অফ ইণ্ডিয়া সো ৰাইট আনসাৰ কি হ'ব অপশ্যন ডি বেৰেন আইলেণ্ড সো বেৰেন আইলেণ্ডটো এটা ভলকেনিক আইলেণ্ড হয় নেক্সট কুৱেশ্যন ইন হুইচ ওৱান অফ দ্য ফলোয়িং আইলেণ্ডছ অফ ইণ্ডিয়া ইজ এন এক্টিভ ভলকেনো ফাউণ্ড সো ৰাইট আনসাৰ কি হ'ব অপশ্যন সি বেৰেন আইলেণ্ড সো বেৰেন আইলেণ্ডত এক্টিভ ভলকেনো পোৱা যায় আৰু এইটো এটা ভলকেনিক আইলেণ্ড হয় সেইবাবে আৰু এইটো ইণ্ডিয়াৰ একমাত্ৰ ঠাই য'ত এক্টিভ ভলকেনো পোৱা যায় একচুৱেলি গোটেই এছিয়াৰ একমাত্ৰ ঠাই য'ত এক্টিভ ভলকেনো পোৱা যায় সেইটো হৈছে বেৰেন আইলেণ্ড নেক্সট কুৱেশ্যন ডাংকন পাছ ইজ লোকেটেড বিটুইন সো আমি পাইছোৱেই অপশ্যন এ হ'ব শুদ্ধ উত্তৰ সাউথ এণ্ড লিটল আন্দামান নেক্সট কুৱেশ্যন চিলেক্ট দ্য ফলোয়িং কাৰেক্ট ষ্টেটমেণ্টছ ৰিগাৰ্ডিং আন্দামান এণ্ড নিকোবৰ আইলেণ্ড চ' আন্দামান আৰু নিকোবৰ আইলেণ্ডৰ কাৰেক্ট ষ্টেটমেণ্ট চিলেক্ট কৰিব দিছে
প্ৰথম ষ্টেটমেণ্টটো ইট এনজয়ছ ইকুৱেটৰিয়েল ক্লাইমেট চ' মই কৈছিলোঁৱে ইকুৱেটৰৰ ওচৰত আছে বাবে ইহঁত ইকুৱেটৰিয়েল ক্লাইমেট এনজয় কৰে আন্দামান এণ্ড নিকোবৰ আইলেণ্ডে চ' অপশ্যন এটো মানে ষ্টেটমেণ্ট 1টো ৰাইট হ'ব নেক্সট ষ্টেটমেণ্ট হৈছে দিছ ইজ দ্য অনলি প্লেচ ইন ইণ্ডিয়া হুৱেৰ আ ভলকেনো ইজ লোকেটেড এইটো অলপ আগতে পাই আহিলোঁ চ' ষ্টেটমেণ্ট 2টো ৰাইট হয় তাৰপিছত থ্ৰীটো দিছে দিছ ইজ দ্য অনলি প্লেচ ইন ইণ্ডিয়া হুৱেৰ কৰেল বেড ইজ ফাউণ্ড এইটো শুদ্ধ নহয় কাৰণ কৰেল বেড লক্ষদ্বীপৰ ফালে বেছিকৈ পোৱা যায় চ' কাৰেক্ট ষ্টেটমেণ্ট কোনকেইটা হ'ব 1 আৰু 2 হ'ব চ' ৰাইট এনচাৰ কি হ'ব অপশ্যন বি 1 and 2 নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ ইষ্ট অফ আন্দামান এণ্ড নিকোবৰ আইলেণ্ডছ চ' ৰাইট এনচাৰ হ'ব থাইলেণ্ড অপশ্যন এ বাকী শ্ৰীলংকাটো ৱেষ্টৰ ফালে হ'ব ইণ্ডোনেছিয়া চাউথৰ ফালে হ'ব চ' থাইলেণ্ডে হ'ব শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন দ্য লাৰ্জেষ্ট চাউথাৰ্ণ মোষ্ট ছিংগল আইলেণ্ড ইন ইণ্ডিয়া ইজ চ' চাউথাৰ্ণ মোষ্ট ছিংগল আইলেণ্ড সুধিছে চ' সেইটো হ'ব শুদ্ধ উত্তৰ অপশ্যন ডি গ্ৰেট নিকোবৰ আইলেণ্ড আৰু এইটো আইলেণ্ডতে ইণ্ডিয়াৰ চাউথাৰ্ণ মোষ্ট পইণ্ট মানে ইন্দিৰা পইণ্টটো আছে নেক্সট কুৱেশ্যন চেডেল পিক দ্য হাইষ্ট পিক অফ আন্দামান এণ্ড নিকোবৰ আইলেণ্ড ইজ লোকেটেড ইন চ' চেডেল পিকটো আন্দামান এণ্ড নিকোবৰৰ হাইষ্ট পিক হয় এইটো ক'ত আছে সুধিছে চ' এইটো ৰাইট এনচাৰ হ'ব অপশ্যন ডি নৰ্থ আন্দামানত আছে চ' চেডেল পিক হ'ল আন্দামান এণ্ড নিকোবৰৰ হাইষ্ট পিক লগতে আন্দামানৰ হাইষ্ট পিক আৰু নিকোবৰৰ যদি হাইষ্ট পিক সোধে তেতিয়া হ'ব মাউণ্ট থুলিয়াৰ নেক্সট কুৱেশ্যন হাইষ্ট পিক অফ আন্দামান এণ্ড নিকোবৰ গ্ৰুপ অফ আইলেণ্ডছ ইজ চ' ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব অপশ্যন এ চেডেল পিক নেক্সট কুৱেশ্যন আন্দামান এণ্ড নিকোবৰ আৰ চ' অপশ্যনকেইটা চাই ল'ব তাৰ ভিতৰত কি হ'ব অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ গ্ৰুপ অফ আইলেণ্ডছ ইন বে অফ বেংগল নেক্সট কুৱেশ্যন নাম্বাৰ অফ আইলেণ্ডছ ইন আন্দামান এণ্ড নিকোবৰ ইজ চ' এই অপশ্যনকেইটাৰ ভিতৰত ৰাইট আনচাৰটো মানে এপ্ৰক্স ৰাইট আনচাৰ হ'ব আৰু সেইটো হ'ব অপশ্যন চি 220 একচুৱেলি 222টা আইলেণ্ডছ আছে চ' অপশ্যনত যিহেতু সেইটো নাই চ' অপশ্যন চিটোৱে আমি চিলেক্ট কৰিম নেক্সট কুৱেশ্যন আন্দামান এণ্ড নিকোবৰ কামছ আণ্ডাৰ দ্য জুৰিছডিকশ্যন অফ দ্য ডেছ হাইকোৰ্ট আন্দামান এণ্ড নিকোবৰ কোনখন হাইকোৰ্টৰ আণ্ডাৰত আহে সেইটো সুধিছে চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি ৱেষ্ট বেংগল নেক্সট কুৱেশ্যন হুইচ ওৱান ইজ দ্য কেপিটেল অফ আন্দামান এণ্ড নিকোবৰ চ' ইয়াৰে ৰাইট আনচাৰ হ'ব অপশ্যন বি পৰ্ট ব্লেয়াৰ একচুৱেলি আন্দামান এণ্ড নিকোবৰো এটা কি হয় ইউনিয়ন টেৰিটৰী হয় এখন নেক্সট কুৱেশ্যন হাউ মেনি আইলেণ্ডছ আৰ দেয়াৰ ইন নিকোবৰ অকল নিকোবৰত কিমান আইলেণ্ড আছে সুধিছে চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি 22 নেক্সট কুৱেশ্যন টোটেল ডিষ্ট্ৰিক্টছ ইন আন্দামান এণ্ড নিকোবৰ আইলেণ্ড চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 3 তিনিখন জিলা আছে কুৱেশ্যন হাউ মেনি নেশ্যনেল পাৰ্কছ আৰ দেয়াৰ ইন আন্দামান এণ্ড নিকোবৰ আইলেণ্ড ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 9খন নেশ্যনেল পাৰ্ক আছে চ' গোটেই ইণ্ডিয়াৰ ষ্টেট আৰু ইউনিয়ন টেৰিটৰীৰ ভিতৰত যদি চাওঁ তেতিয়াহ'লে আন্দামান এণ্ড নিকোবৰত ছেকেণ্ড হায়েষ্ট নেশ্যনেল পাৰ্ক আছে প্ৰথম মধ্যপ্ৰদেশ ছেকেণ্ড আন্দামান এণ্ড নিকোবৰ আৰু থাৰ্ড হৈছে আছাম নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং নেশ্যনেল পাৰ্কছ ডাজ নট বিলং টু আন্দামান এণ্ড নিকোবৰ আইলেণ্ড চ' এইটো কুৱেশ্যন আনচাৰ কৰিবৰ বাবে আপোনালোকে আন্দামানত থকা নেশ্যনেল পাৰ্ককেইখনৰ কথা জানিব লাগিব চ' ইয়াতে অপশ্যন চি হ'ব ৰাইট আনচাৰ মইলিং নেশ্যনেল পাৰ্কৰ বাহিৰে বাকীকেইখন নেশ্যনেল পাৰ্ক আন্দামান এণ্ড নিকোবৰত আছে আৰু মইলিং নেশ্যনেল পাৰ্ক আই থিংক অৰুণাচল প্ৰদেশত আছে নেক্সট কুৱেশ্যন হুইচ এমং দ্য ফলোয়িং আইলেণ্ড অফ আন্দামান এণ্ড নিকোবৰ আইলেণ্ডছ কণ্টেইনছ দ্য অনলি ন'ন এক্সাম্পলছ অফ মাড ভলকেন'ছ ইন ইণ্ডিয়া কল লোকেলি এজ জলকি চ' মাড ভলকেনো কোনটো আইলেণ্ডত আছে সেইটো সুধিছে চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ বাৰাটাং আইলেণ্ড আজিৰ ভিডিঅ'টোত ইমানেই থেংক ইউ ফৰ ৱাটছিং